মোৰ নাম অজিত শেখ এইখন গাঁৱৰে হাজাৰী জনা আলমগঞ্জ পাৰ্ট 9 আৰু ইয়াৰে মই ভিডিবি ছেক্ৰেটাৰী হওঁ আচলতে কি হৈছে এইটো ৰাতি 2টামান বজাত একদম প্ৰচণ্ড এটা ক্ষুদ্ৰ শব্দ হ'ল মানে আমি গাঁৱত ভিলেজ ডিউটি কৰি আছিলোঁ একদম আমাৰ এই 2400 স্কুলৰে ইতাতে ৰাস্তাত বহি আছিলোঁ শব্দটো পাই অলপমান ৰাস্তাফালে আগবাঢ়ি আহি থাকোঁতেই ইয়াৰ স্থানীয় মানুহে দুই চাৰিজনে মোক ফোন কৰিলে যে গাড়ী এখন পাল্টি খাইছে আপোনালোকে আহক সোনকালে আহিলোঁ অহাৰ পিছত ড্ৰাইভাৰটো ওলালে এই ঘৰত লগ পালোঁ আমি লগ পাই ড্ৰাইভাৰটো সুধিলোঁ যে এনেকুৱা আপোনালোকৰ কোনো ক্ষয় ক্ষতি হৈছে নেকি মানুহৰ বোলে নহয় মানুহৰ ক্ষয় ক্ষতি হোৱা নাই কিন্তু গাড়ীটো এনেকুৱা গৈছে এতিয়া কেনেকৈ গৈছে সেইটো ড্ৰাইভাৰেহে জানিব বাকী আমি তেতিয়া পুলিচে খবৰ দিলোঁ পুলিচ আহিলে কাজিগাৰ পুলিচে আহি আমাক মানে হেণ্ডঅভাৰ কৰি থৈ গ'ল যে আপোনালোকে ৰাতিপুৱালৈকে একদম যেনে আছে বস্তু সেনে যেনে থাকে সেনেকৈ আমি ডিউটি কৰি আছোঁ এতিয়ালৈকে ডিউটি কৰি আছোঁ গাড়ীখনত আচলতে কি ভৰ্তি আছে ইয়াতে দেখা পালোঁ চিমেণ্ট ৰাতি পুলিচ আহিলে পুলিচেও দেখি গ'লে চিমেণ্ট আছিলে বস্তা সেইখিনিয়ে জানো বাকীতো আৰু পানী মানে এতিয়া পূৰা হৈ গ'ল ৰাতিতো পানী নাছিল এতিয়া পানী হৈ গ'ল পানীৰ কাৰণে হয়তো চিমেণ্টখিনি বিয়াই হ'ল নেকি চিমেণ্টখিনি কোনফালৰ পৰা আহি আছে এইটো আমি গাড়ীটো ইফালে পৰা আহি আছে এতিয়া গুৱাহাটীৰ পৰা আহিছে না বিলাচীৰ পৰা সেইখিনি নাজানো কিন্তু গোলগঞ্জৰ বুলি শুনা পাইছোঁ অলপ সঘনাই দেখা যায় যে এই অঞ্চলত যিখিনি জেগাত এক্সিডেণ্ট হয় এই ক্ষেত্ৰত আপোনালোকে কিবা দাবী কৰিব লাগিব এই ক্ষেত্ৰত মানে আমি চৰকাৰী মানুহ হিচাপে চৰকাৰক অলপ অনুৰোধ কৰোঁ যে ছাৰ ব্ৰিজখন অলপ চাপৰ ৰোডখন অলপ চৌৰা তো ৰোডখন যেতিয়া ইফালে পৰা আহে তেখেতে চৌৰা বুলিয়ে ভাবে সেইটো কাৰণে ইয়াতে 4টা-5টা গাড়ী ছেম কণ্ডিশ্যনত তাতে যাই পৰি থাকে ৰোডৰ অনুযায়ী ব্ৰিজখন চাপৰ হৈ গৈছে চাপৰৰ ক্ষেত্ৰত তেখেতে গাড়ীটো একদম সোনকালে আকস্মিকভাৱে ব্ৰেকো মাৰিব নোৱাৰে কাটিবও নোৱাৰে আৰু একদম চিধাই এইটো বাৰে বাৰে এইখিনি জেগাতে এক্সিডেণ্ট হৈ আছে তো চৰকাৰক অনুৰোধ কৰোঁ যে ব্ৰিজখন যাতে অলপ ভালভাৱে মেৰামতি কৰি দিলে ভাল আছিল ব্ৰিজখনৰ অৱস্থা খুব দুৰ্বল কি হৈছে এই দুৰ্ঘটনাটো কি হৈছে কি মানুহৰ কিবা ক্ষতি হৈছে নাই মানুহ মানে এটা নাই বুলি কৈছে আৰু এটা আছে ড্ৰাইভাৰজনো আছে আৰু হিন্দী মানুহ নাপালে ড্ৰাইভাৰজনৰ অৱস্থা কেনেকুৱা বেয়াই আছে ক'ত আছে এতিয়া হস্পিটেলত গ'ল নেকি আমি নাপালে